দিনজোৰা কাৰ্যসূচীৰে আজি গোলাঘাটত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পুৱা 10 বজাত আঠখেলীয়া নামঘৰত সেৱা লৈ 10 বাজি 30 মিনিটত মন্ত্ৰী অজন্তা নেওগৰ স্বামী প্ৰয়াত নগেন নেওগৰ সমাধিস্থলীত বন্তি প্ৰজ্বলন কৰিব পুৱা 11 বজাত মুখ্যমন্ত্ৰী গৰাকীয়ে সতি সাধনী কলাক্ষেত্ৰত সাধনীৰ প্ৰতিমূৰ্তি উন্মোচন কৰিব ইয়াৰ পাছতে এখন বিশেষ পৰ্যালোচনা সভাত অংশগ্ৰহণ কৰিব গোলাঘাটৰ সেলেঙিত নিৰ্মাণ হ'বলগীয়া চিকিৎসা মহাবিদ্যালয় আৰু ৰঙাজান বাইপাছৰ প্ৰস্তাৱিত সতি সাধনী বিশ্ববিদ্যালয়ৰ প্ৰকল্প স্থান পৰিদৰ্শন কৰব মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু দুপৰীয়া গোলাঘাটৰ বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয় উদ্বোধন কৰাৰ পাছত জিলাখনৰ কে অসামৰিক কোভিড চিকিৎসালয়ৰ আইচিইউ মুকলি কৰিব মুখ্যমন্ত্ৰী গৰাকীয়ে কেবাটাও কাৰ্যসূচী আছে আজি মুখ্যমন্ত্ৰী গৰাকীৰ গোলাঘাটত দিনজোৰা কাৰ্যসূচীৰে আজি গোলাঘাটত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুৱা 10 বজাত আঠখেলীয়া নামঘৰত সেৱা লৈ 10 বাজি 30 মিনিটত মন্ত্ৰী অজন্তা নেওগৰ স্বামী প্ৰয়াত নগেন নেওগৰ সমাধিস্থলীত বন্তি প্ৰজ্বলন কৰিব পুৱা 11 বজাত মুখ্যমন্ত্ৰী গৰাকীয়ে সতি সাধনী কলাক্ষেত্ৰত সাধনীৰ প্ৰতিমূৰ্তি উন্মোচন কৰিব আৰু ইয়াৰ পাছতে এখন বিশেষ পৰ্যালোচনা সভাত অংশগ্ৰহণ কৰি গোলাঘাটৰ সেলেঙিত নিৰ্মাণ হ'বলগীয়া চিকিৎসা মহাবিদ্যালয় আৰু ৰঙাজান বাইপাছৰ প্ৰস্তাৱিত সতি সাধনী বিশ্ববিদ্যালয়ৰ প্ৰকল্প স্থান পৰিদৰ্শন কৰিব দুপৰীয়া গোলাঘাটৰ বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয় উদ্বোধন কৰাৰ পাছত জিলাখনৰ কে অসামৰিক কোভিড চিকিৎসালয়ৰ আইচিইউ মুকলি কৰিব